ফার্স্ট তো মানুষ কেনকে মরম করে বুঝি পায়। টেকলাই নদীৰ পৰা হয়তো ভূটানৰ পৰা বানপানী আহি আছে, আমাৰ গাঁৱৰ মানুহ জীৱন চলিছে। বয়স খুব বেছি এক মাহো হোৱা নাই, খুব কম বয়সীয়া, গতিকে আমি লগে লগে ডক্টৰক কণ্টেক্ট কৰিছোঁ। ডক্টৰ আহিছে, আমি ইতিমধ্যে ডিৰেক্টৰ যোগাযোগ কৰি উন্নত চিকিৎসাৰ কাৰণে কি ব্যৱস্থা কৰা যায়। আজি ৰাতি আমি অবজাৰ্ভেশ্যন ৰাখি কাইলৈৰ ভিতৰত আমি উন্নত চিকিৎসা। ৰাতিপুৱালৈকে আঘাত পাইছিলোঁ, আঘাত মানে পানী উঠি অহাটো চিল চিল বা কাঠৰ মূৰৰ ওপৰত আঘাত পাইছিলোঁ। অলপ নিউমেৰিয়াৰ কম খোৱাৰ সম্ভাৱনা আছে, পানী খাইছে বহুত, কিবা গাখীৰ খাইছে বা অ' আৰ এছ খাইছে, কিছু সুস্থ দেখা পাইছোঁ। আমি বহুত চেষ্টা কৰিম যিহেতু জীৱন অৱস্থা ৰাখিব পৰা যাব। ক'ত পঠোৱাৰ পৰিকল্পনা আছে এতিয়া আমি চিপাহীদলৰ ৱাৰ্ডৰ লগত আলোচনা কৰিম, তেখেতৰ নিৰ্দেশত আমি পঠাৰ ব্যৱস্থা কৰিম। ফাৰ্ষ্ট মানুহক কেনেকৈ মৰম কৰি বুজি পায়। টেকলাই নদীৰ পৰা হয়তো ভূটানৰ পৰা বানপানী আহি আছে, আমাৰ গাঁৱৰ মানুহ জীৱন চলিছে। বয়স খুব বেছি এক মাহো হোৱা নাই, খুব কম বয়সীয়া, গতিকে আমি লগে লগে ডক্টৰক কণ্টেক্ট কৰিছোঁ। ডক্টৰ আহিছে, আমি ইতিমধ্যে ডিৰেক্টৰ যোগাযোগ কৰি উন্নত চিকিৎসাৰ কাৰণে কি ব্যৱস্থা কৰা যায়। আজি ৰাতি আমি অবজাৰ্ভেশ্যন ৰাখি কাইলৈৰ ভিতৰত আমি উন্নত চিকিৎসা। ৰাতিপুৱালৈকে আঘাত পাইছিলোঁ, আঘাত মানে পানী উঠি অহাটো চিল চিল বা কাঠৰ মূৰৰ ওপৰত আঘাত পাইছিলোঁ। অলপ নিউমেৰিয়াৰ কম খোৱাৰ সম্ভাৱনা আছে, পানী খাইছে বহুত, কিবা গাখীৰ খাইছে বা অ' আৰ এছ খাইছে, কিছু সুস্থ দেখা পাইছোঁ। আমি বহুত চেষ্টা কৰিম যিহেতু জীৱন অৱস্থা ৰাখিব পৰা যাব। ক'ত পঠোৱাৰ পৰিকল্পনা আছে এতিয়া আমি চিপাহীদলৰ ৱাৰ্ডৰ লগত আলোচনা কৰিম, তেখেতৰ নিৰ্দেশত আমি পঠাৰ ব্যৱস্থা কৰিম।